এয়া বন্ধুসকল, আজি কেইটামান গৰৈ মাছ এতিয়া বনাব লৈছোঁ ফ্ৰাই কৰি। এয়া তেল দি দিছোঁ, তেল গৰম হৈ আছে। সুন্দৰ এটা ৰেচিপি বনাওঁ। গৰৈ মাছটো একচুৱেলি লফা শাকৰ লগত খুব ভাল নহয়, কিন্তু আজি বতৰটো বহুত ডাৱৰীয়া কৰিছে, সেইটো কাৰণে লফা শাক নবনাওঁ। টেঙা দি এইটো বিলাহীৰ লগত মানে অকণমান গ্ৰেভিকৈ বনাম মজাকৈ। গৰৈ মাছ আজিকালি পাবলৈ নাইকিয়া হয়, কিন্তু এইকেইটা দাদাজনে পুখুৰী সিঁচিছিলে, তাৰপৰা আনিলোঁ। মাথাটো খাবলৈ গৰৈ মাছৰ মানে শিলগুটি থাকে, সেইটো কাৰণে মাথাটো কাটি দিছোঁ আৰু এনেকৈ ধুনীয়াকৈ কচি লৈ মজাকৈ বনাম এতিয়া মই। এনেকৈ চাই গৈ থাকক ভিডিঅ'টো শেষলৈ। এইফালে প্ৰায় তেল গৰম হৈ গৈছে, মই এতিয়া মাছ দি দিম কেৰাহীত। এতিয়া মাছ দি দিলোঁ, ফ্ৰাই হৈ আছে। আৰু এইফালে দুটা বিলাহী লৈ আছোঁ, বিলাহীকেইটা কাটি মানে মজাকৈ ৰেডি কৰি লওঁ। মাছ ফ্ৰাই হৈ মানে সকলোখিনি বস্তু যোগাৰ কৰি তেনেকৈ তাৰপাছত বনাম ধুনীয়াকৈ। এয়া মোৰ মাছ এইফালে ফ্ৰাই হৈ পৰে, ৰেডি হৈ গ'ল আৰু পূৰা ৰঙা ৰঙাকৈ ফ্ৰাই কৰি দিছোঁ নাই। মোৰ অলপ মানে এনেকৈ ৰঙাকৈ ফ্ৰাই কৰিলে খাই ভাল লাগে, আৰু কোমল কোমল হৈ থাকিলে মাছটো খাই ইমান ভাল নালাগে। সেইটো পূৰা ৰঙাকৈ মস্তিকৈ ভাজি ল'লোঁ, আৰু এনেকৈ ফ্ৰাই কৰি খাব পাৰিব, কিন্তু অলপ বিলাহী দি পিনে ধুনীয়াকৈ মই অলপ গ্ৰেভি বনাই দিম বুলি ভাবিছোঁ। এয়া বিলাহী দি দিলোঁ এইফালে। আৰু মাছকেইটা চাওকচোন কেনেকুৱা লাগিছে, আপোনালোকক কমেণ্ট কৰি এটা জনাব দেই, খাং খাং লাগিছে নাই। তো আপোনালোকে ভিডিঅ' চাই গৈ থাকক শেষলৈকে। নমস্কাৰ বন্ধুসকল, আজি নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু ভাত লৈ আহিছোঁ, আজি কি মাছ আছে দেখিছে নাই, গৰৈ মাছ। গৰৈ মাছ দীঘল দীঘল ডাঙৰ ডাঙৰকৈ। তাৰপিছত আছে বোলে মুদুলি গাজৰ আৰু আলু ভাজি। আমাৰ মইনা আজি খালেই, আগতে ৰখি থাকিব নোৱাৰিলে আৰু, আগতে খাই দিছে। তো মই এতিয়া আৰম্ভ কৰোঁ, পূৰা ভোক লাগিছে। গৰৈ মাছৰ জোলটো কেনেকুৱা আছে ক'ম বাৰু, মস্তিকৈ বনালোঁ বিলাহী দি। তো কৃষ্ণ আৰম্ভ কৰোঁ। আৰু এইফালে আছে সৰু সৰু পুঠি মাছ। মজা আছে জোলটো, জোলটো ভাল আছে নে মানে। শুকান মাছ দিলে বা গৰৈ মাছটো মজা। তুমি ভাজি নোখোৱা নেকি? এই যে বন্ধুসকল, ভাজি চাজি নাখায়, অকল মাছ মাংস হ'লে ভাত খায়, এনেকে নাখায়, ভাজি নাখায়। ইমান ধুনীয়া কুন্দুলি ভাজি বাৰীৰ পৰা ছিঙি আনিছো। বীজলৈকে নাইকিয়া হ'ল, এতিয়া এইটো জলকীয়া এইটো পাছফালে লাগি আছে। ভাল জলকীয়াটো খাবলৈ বা জলকীয়া নাখাবি নক, চিঙি ল'লে তাৰপিছত খাই আছে দেখিলি। খাবলৈ নাখা, পাকলে এনেই কৈছোঁ, মই দি দিলোঁ খাই, এতিয়া মই খাই মেলি
এটা কোনে খাব? হ্যাঁ জলকিয়া মাছ খাওয়া জলকিয়া নিশে খাবি বন্ধুসকল খাই বৈ পুরো ফিনিশ হয়ে গেল, মইনাও শেষ করলে, মো শেষ করল, খানাটা পুরো টেস্টি আসলে। তো ভিডিওটা শেষলকে চার কারণে সকলকে ধন্যবাদ, আর যদি ভিডিওটা ভাল লাগে লাইক করব, কমেন্ট করব, আর পেজটি ফলো করব। তো ইউটিউব চাইছো, ইউটিউব চ্যানেলটা সাবস্ক্রাইব করে দিব। তো তেনে আজি টাটা আর বাই বাই।